মাইক্ৰ' ফাইনেন্সৰ বিৰুদ্ধে পুনৰ সৰব হৈছে ডিব্ৰুগড় জিলাৰ সচেতন মহিলা মঞ্চ। স্মাৰক পত্ৰ প্ৰদান টিংখাং ৰাজহ চক্ৰ বিষয়াক। টিংখাং সমষ্টি আমাৰ ৰাজহ চক্ৰৰ বিভিন্ন মহিলাসকলে আজি তেওঁলোকৰ যিখিনি আমাৰ ক্ষুদ্ৰ বিত্তীয় প্ৰতিষ্ঠান সেইসমূহ সম্বন্ধে তেওঁলোকৰ অভাৱ অভিযোগ লৈ আজি আমাৰ ওচৰলৈ আহিছিলে আৰু ইতিপূৰ্বে সেই বিষয়টো লৈ পেলাই আমি জিলা উপায়ুক্ত কাৰ্যালয়ত বিভিন্ন আমাৰ জাতীয় সংগঠন আৰু বিভিন্ন ক্ষুদ্ৰ বিত্তীয় প্ৰতিষ্ঠান আৰু আমাৰ আত্মসহায়ক গোটৰ মহিলাসকলক লৈ আমি ইতিমধ্যে আলোচনাত মিলিত হৈছোঁ আৰু আমাৰ সন্মানীয় জিলা উপায়ুক্তই এই বিষয়ৰ সম্বন্ধত যিখিনি আমাৰ সমস্যা সেইখিনি আমাৰ ৰাজ্য চৰকাৰলৈ সেইখিনি অৱগত কৰিছে আৰু পৰৱৰ্তী পৰ্যায়ত তেওঁলোকৰ যিখিনি দাবী ইয়াতে উত্থাপন কৰিছে সেইখিনি আমি ইয়াৰ পৰা আমি প্ৰেৰণৰ ব্যৱস্থা কৰিম। ৰাজ্যৰ বিভিন্ন প্ৰান্তত মাইক্ৰ' ফাইনেন্সৰ বিৰুদ্ধে প্ৰতিবাদ চলি থকাৰ সমান্তৰালভাৱে পুনৰ সৰব হৈ উঠিছে ডিব্ৰুগড় জিলাৰ একাংশ মহিলা। আজি ডিব্ৰুগড় জিলাৰ সচেতন মহিলা মঞ্চৰ টিংখাং আঞ্চলিক সমিতিৰ উদ্যোগত আৰু একাংশ দল সংগঠনৰ সহযোগত মাইক্ৰ' ফাইনেন্সৰ বিৰুদ্ধে এখনি পাঁচ দফীয়া স্মাৰক পত্ৰ প্ৰদান কৰে টিংখাং ৰাজহ চক্ৰ বিষয়াক। মাইক্ৰ' ফাইনেন্স কোম্পানীৰ পৰা ঋণ লোৱা মহিলাসকলক ঋণৰ পৰা ৰেহাই দিয়ক। যিসকল মহিলা ইতিমধ্যে মাইক্ৰ'ফাইনেন্সক ক্ষতিপূৰণ দিয়াৰ ব্যৱস্থা লওক। চৰকাৰে যদি মাইক্ৰ' ফাইনেন্স প্ৰতিষ্ঠানসমূহক নাকি লগাব নোৱাৰে তেনেহ'লে সকলো মহিলাই ইচ্ছা মৃত্যুৰ বাবে অনুমতি প্ৰদান কৰক। সকলো মহিলাকে এখন হৈছিল আজি স্মাৰক পত্ৰ আৰু এতিয়া এখন আমি ছাৰক প্ৰদান কৰিছোঁ। মই আপোনাৰ এইখিনি গোটেইখিনি আপোনালোকৰ যিখিনি দাবী সম্বলিত পত্ৰ মই ডেপুটি কমিশনাৰলৈ মই আকৌ বস্তুটো আলোচনা কৰিম তেখেতৰ লগত, যিহেতু ইতিমধ্যে আমাৰ আগৰ মিটিংখনতো কিছু সিদ্ধান্ত লোৱা গৈছিলে। এতিয়া লোৱাখিনিয়ে দায়ী হয় তেওঁলোকে আকৌ দি আছে কেলৈ? ইমান সমস্যা হোৱাৰ পিছত আকৌ দুটা তিনিটাৰ ভিতৰত থকা মানুহক গুণ দি আছে? আমি গোটেইখিনি কথা আমাৰ অৱগত আছে বাইদেউ, এইখিনি আলোচনাও হৈছিলে উল্লেখ্য যে বিগত বৰ্ষৰ 20 নৱেম্বৰত ডিব্ৰুগড় জিলাৰ বিভিন্ন দল সংগঠনৰ সহযোগত মাইক্ৰ' ফাইনেন্সৰ বিৰুদ্ধে একাংশ দাবী সম্বলিত বিষয়ৰ ওপৰত ডিব্ৰুগড় জিলাৰ উপায়ুক্তক স্মাৰক পত্ৰ প্ৰদান কৰা হৈছিল যদিও আজি পৰ্যন্ত চৰকাৰ তথা প্ৰশাসনে কোনো ধৰণৰ ব্যৱস্থা নোলোৱাত পুনৰ ক্ষুব্ধ হৈ পৰিছে মহিলা সমাজ। মাইক্ৰ' ফাইনেন্সৰ বিৰুদ্ধে সদৌ ডিব্ৰুগড় জিলা মহিলা মঞ্চৰ সচেতন মহিলা মঞ্চৰ তৰফৰ পৰা আমাৰ এই ৰাজহ চক্ৰ বিষয়া মহোদয়ৰ ওচৰত এখন স্মাৰক পত্ৰ দাবী সম্বলিত এখন স্মাৰক পত্ৰ প্ৰদান কৰিবলৈ আহিছিলোঁ, সেয়া আমাৰ ইতিমধ্যে হৈ গৈছে। মাইক্ৰ' ফাইনেন্সে আমাৰ গোটেই অসমৰ গ্ৰাম্য অৰ্থনীতিত ভাঙি ধান বান কৰি দিছে। গাঁৱৰ দুখীয়া মহিলাসকল বিপদগ্ৰস্ত হৈছে, সৰ্বশ্ৰান্ত হৈছে, বিপথে পৰিচালিত হৈছে, বহু মহিলাই আত্মহত্যা কৰিবলৈ বাধ্য হৈছে। সেই পৰিপ্ৰেক্ষিততে আজি এই আন্দোলনটোৰ জন্ম হৈছে আৰু তাৰে নিৰাময় বিচাৰি পৰিত্ৰাণ বিচাৰি আমি চৰকাৰৰ ঘৰলৈ এনেকৈ ৰাজহ চক্ৰ বিষয়া মহোদয়ৰ যোগেদি স্মাৰক পত্ৰ প্ৰদান কৰিছোঁ যাতে এই বিষয়টো নিষ্পত্তি হয়। এই বিষয়ত এজন ছাত্ৰ নেতাই কি কয় আৰু চৰকাৰ আৰু স্থানীয় বিধায়কক কি দাবী জনায় শুনক। মহিলাসকলে তেওঁলোকৰ সমস্যাৰাজিসমূহক লৈ বিভিন্ন সময়ত তেওঁলোকে স্মাৰক পত্ৰ প্ৰদান কৰিছে, চৰকাৰৰ ঘৰক দৃষ্টিগোচৰ কৰিবলৈ প্ৰশাসনৰ জৰিয়তে চৰকাৰৰ ঘৰক দৃষ্টিগোচৰ কৰিছে, কিন্তু চৰকাৰ প্ৰশাসনে তেওঁলোকৰ দাবীসমূহক কোনো ধৰণৰ গুৰুত্ব প্ৰদান কৰা নাই। গতিকে আমি জাতীয় সংগঠনসমূহো এই মহিলাসকলৰ লগত আছোঁ আৰু আমি ক'ব বিচাৰিছোঁ যে ঋণ তেওঁলোকে তাৎচল্য কৰি সৌদিনা এই টিংখাং সমষ্টিৰ বিধায়কগৰাকীয়েও তেওঁৰ ফেচবুক একাউণ্টত এটা কথা লিখিছে যে ঋণ ল'লে ঋণ পৰিশোধ কৰিব লাগিব, এয়া ঋণ আৰু ঋণ পৰিশোধ নকৰোঁ বুলি আন্দোলন কৰাটো বৰ হাস্যকৰ কথা বুলি মহিলাসকলক তাৎচল্য কৰি তেওঁ এটা বক্তব্য প্ৰদান কৰিছে। মই তেখেতকো আমি ক'ব বিচাৰিছোঁ, ঋণটো পুঁজিপতি গোষ্ঠীয়েও লৈছিলে, তেওঁলোকে ঘূৰাব নোৱাৰাত কিন্তু আপোনাৰ তেওঁলোকৰ চৰকাৰখনেই তেওঁলোকৰ ঋণ মাফ কৰি দিয়া হৈছে, তেওঁলোকৰ ঋণ ঘূৰাই দিছে, কিন্তু আজি এই মহিলাসকলৰ ক্ষেত্ৰত কিয় বৈষম্যবাদী চৰিত্ৰ তেওঁলোকৰ চৰকাৰখনে গ্ৰহণ কৰিছে? গতিকে আমি এটা কথা ক'ব বিচাৰিছোঁ, মহিলাসকলৰ হাজাৰ হাজাৰ মহিলা ওলাই আহিছে, তেওঁলোকৰ কিবা অভিযোগ আছে, অভাৱ আছে, আৰু সেই অভাৱ আৰু অভিযোগসমূহক চৰকাৰৰ প্ৰতিপক্ষ মানুহে আহি তেওঁলোকৰ
তেওঁলোকৰ ওচৰলৈ আহি তেওঁলোকৰ অভাৱ অভিযোগসমূহ তেওঁলোকৰ পৰা ওচৰলৈ আহি পিনি তেওঁলোকে গম পাওক, বুজক, বুজি তেওঁলোকৰ কি সিদ্ধান্ত ল'ব লাগে আৰু তেওঁলোকে কি বিচাৰিছে এই কথাবোৰ অভাৱ অভিযোগবোৰ তেওঁলোকে উপলব্ধি কৰি এটা সিদ্ধান্ত ল'ব বুলি আমি আশা কৰিছোঁ। আৰু তেওঁলোকে আজি এখন স্মাৰকপত্ৰ চাৰ্কল বিষয়াক তেখেতে দিছে যে তেওঁলোকে কৈছে যে যিসকল মহিলা আত্মহত্যা কৰিবলগা হৈছে তেওঁলোকক এককালীন সাহাৰ্য প্ৰদান কৰক। আৰু তেওঁলোকে কৈছে যে এই মাইক্ৰ' ফাইনেন্সসমূহ গ্ৰাম্য অঞ্চলত সোমোৱাটো নিষিদ্ধ কৰক। আৰু তেওঁলোকে কৈছে যে যিসমূহ ঋণ অসমৰ্থ হৈছে ঘূৰাবলৈ তেওঁলোকক জোৰ জুলুম কৰাৰ পৰা তেওঁলোকৰ যি মাইক্ৰ' ফাইনেন্স কৰ্তৃপক্ষই যি জোৰ জুলুম কৰি আছে এইবোৰ বন্ধ কৰি যাতে ঋণসমূহ চৰকাৰে তেওঁলোকক পৰিত্ৰাণ পায় তাৰ এটা আশা কৰি তেওঁলোকে আজি চক্ৰ বিষয়াৰ জৰিয়তে চৰকাৰ ঘৰলৈ এটা বাৰ্তা দিছে। নাই, কোনো ধৰণৰ গুৰুত্ব দিয়া নাই, কেৱল মাত্ৰ সমষ্টিৰ বিধায়কজনে তেওঁৰ সামাজিক মাধ্যম তেওঁলোকৰ ছ'চিয়েল ফেচবুকৰ একাউণ্টত তেওঁ তাৎচল্য কৰি মহিলাসকলক এই মহিলাসকলৰ জোৰদাৰ সংগ্ৰামক তাৎচল্য কৰি তেওঁ এটা কথা লিখিছে যে আন্দোলন কৰা মহিলাসকলক তেওঁ কৈছে যে ঋণ ল'লে ঋণ পৰিশোধ কৰিব লাগিব আৰু ঋণ পৰিশোধ নকৰোঁ বুলি আন্দোলন কৰাটো কি কেনেকুৱা ধৰণৰ এক আন্দোলন বুলি তেওঁ তাৎচল্য কৰিছে এই কথাটো আমি কিন্তু গৰিহণা দিছোঁ। আৰু বিধায়কজন যে এজন জনপ্ৰতিনিধিৰ মুখত যে তেনেকুৱা ধৰণৰ শব্দ আৰু তেনেকুৱা ধৰণৰ বাক্য যে ওলাব নালাগে এই কথা আমি তেওঁলোকক তেওঁক সকীয়াই দিছোঁ আৰু সাৱধান কৰি দিছোঁ যে এই যিসকল মহিলাই আজি পৰিত্ৰাণ পাবলৈ ওলাই আহিছে ৰাজপথলৈ এইসকল মহিলাই কিন্তু তেওঁক এটা সময়ত জয়যুক্ত কৰিছিল ভোট দিয়ে আৰু সেই ভোটাৰসকলক তেওঁ যি তাৎচল্য কৰিছে এই তাৎচল্যৰ প্ৰত্যুত্তৰো কিন্তু তেখেতক দিব যদিহে তেখেতৰ অভাৱ অভিযোগসমূহ তেখেতে যদি সময় থাকোঁ যদি খণ্ডন নকৰে। নীৰৱ মোদী বিজয় মাল্যা পলাজৰ কথাটো না আপোনালোকে চাওক যে যিসকল পুঁজিপতি গোষ্ঠী তেওঁলোকৰ কোটি কোটি টকা ঋণ আছে আৰু তেওঁলোকৰ কোটি কোটি টকাৰ ঋণ কিন্তু চৰকাৰখনে মাফ কৰি দিয়া হৈছে কিন্তু এই মহিলা সাধাৰণ মহিলাসকলে যিসকলে গ্ৰাম্য অৰ্থনীতি নিঃশেষ হৈ গৈছে বুলি কৈছে ঘূৰাবৰ কাৰণে অপাৰক হৈছোঁ বুলি কৈছে ক'ৰবাত তেওঁলোকে বিফল হৈছে ব্যৱসায় বাণিজ্য কৰাত ঋণ লৈ পিনে আৰু বিফল হোৱাৰ কাৰণে তেওঁলোকে আজি চৰকাৰৰ হাত কাষ চাপিবলৈ বাধ্য হৈছে যে তেওঁলোকে কৈছে যে আমি ঘূৰাবলৈ অসমৰ্থ হৈছোঁ কিন্তু এই মাইক্ৰ' ফাইনেন্স কোম্পানীসমূহ আমাক নিৰ্যাতন চলাই আছে তেওঁলোকে হাৰাশাস্তি আমাক কৰিব লাগিছে জোৰ জুলুম কৰিছে গতিকে আপোনালোকে আমাৰ ওচৰলৈ আহক আমাৰ অভাৱ অভিযোগ আপোনালোকে অনুভৱ কৰক আৰু আমাক পৰিত্ৰাণ কৰাৰ এটা ব্যৱস্থা কৰক এই কথাই তেওঁলোকে কৈছে আৰু সেইকাৰণে আমি চৰকাৰকো দাবী জনাইছোঁ আৰু এই সমষ্টিৰ বিধায়ককো আমি কৈ দিব বিচাৰিছোঁ যে তেওঁ এজন জনপ্ৰতিনিধি আৰু জনপ্ৰতিনিধিয়ে জনগণৰ অভাৱ আৰু অভিযোগবোৰকহে গুৰুত্ব দিয়ক এই তাৎচল্যসূচক মন্তব্যৰ পৰা তেওঁ বিৰত থাকক এই কথা আমি স্পষ্ট কৰি দিছোঁ। নিউজ ডেস্ক, ৰিপৰ্ট, অসম টুডে।